বদরুদ্দিন আজমলে যেটো মন্তব্য দিছে যে মুসলমান মহিলা সকলে হিজাব পরিধান কৰিব লাগে, মুখত উঠত লিপষ্টিক খানিব নালাগে, আপুনি এগৰাকী আখাৰী মুসলমান মহিলা হিচাপে কি ক'ব? একচুৱেলি এতিয়া নির্বাচন আহিছে, তেওঁ যি আবল তাবল বকিব, কিন্তু কথা হল মুসলমান মহিলা বুলি কথা নাই, আমি অসমত থাকো, অসমীয়া মহিলা আমাৰ এটাই পরিচয়, অসমৰ কলা সংস্কৃতি যি সেয়া মানি চলিব লাগে, আৰু মানুহৰ যেনেকৈ বাক স্বাধীনতা আৰু পোচাকৰ ওপৰতো স্বাধীনতা থাকিব লাগে। কেতিয়াবা আমি হয়তো এনেকুৱা ধৰণৰ আমি জিন্সো পিন্ধো, কাৰণ আমি ড্ৰাইভিং কৰিলে আকৌ চাদৰ মেখেলা পিন্ধিলে মানে জটপট খাওঁ, আৰু আমি বাংলাদেশতো থকা নাই, পাকিস্তানতো থকা নাই, বা আমি আৰবতো থকা নাই, গতিকে সেই আৰবত কিয় পিন্ধে, তাত বহুত বেছি গৰম আৰু তাৰ এটা কালচাৰ সেইটো, আৰু আমাৰ ইয়াত অসমীয়া কালচাৰ আমি মানি চলিব লাগে। সেইটো মই তেওঁক কওঁ, এই নিৰ্বাচনৰ সময় আহিলে তেওঁ এইবোৰ কথা কিয় মনত পৰে, তেওঁ আচলতে মানসিক মানে হেৰি ট্ৰিটমেণ্ট কৰিব লাগে। আৰু এনেকুৱা ধৰণৰ এনেই অসম বহুত শান্তিত আছে, বহুত ধুনীয়াকৈ অসমীয়া মানুহ আমি একে ভিন্ন জাতি জনগোষ্ঠী মিলি আমি আছোঁ, ইয়াত তেওঁ কিয় নকয় আমি চাদৰ মেখেলা পিন্ধিব লাগে, এদিনো তেওঁ কৈ পোৱা নাই, তেওঁৰ মুখত নুশুনো, আৰু লিপষ্টিক কোনোবাই লগাই ভাল পায় তেওঁক মুছলমান হওক হিন্দু হওক কথা নাই, সমানে যাৰ যি মন যায়, কাৰোবাৰ হয়তো মন নাযায় লিপষ্টিক নলগাব, কাৰোবাৰ হয়তো মন নাযায় তেওঁ নাকাপ নলগাবও পাৰে, আৰু নাকাপ লগায়ো বহুত ডক্টৰ ইঞ্জিনিয়াৰ হৈছে, নাকাপ নলগায়ো বহুত ডক্টৰ ইঞ্জিনিয়াৰ হৈছে, গতিকে তাত এইবোৰ মন্তব্য দি আৰু অসমৰ এই যি সমন্বয়ৰ যি সেতু সেইটো বেয়া কৰিব নালাগে। মুছলমান মহিলাৰ শিক্ষাৰ প্ৰতি বিশেষ গুৰুত্ব দিয়াটো ভাল নেকি তাতোতকৈ? তাতকৈ তেওঁ শিক্ষাৰ গুৰুত্ব আৰু কওক যে হয় যোনে যে এইটো স্বাধীনতা ন, যে মই এতিয়া গাড়ী এখন চলাই আছোঁ আপোনালোকে নিজেই দেখিছে, মই তাত আকৌ চাদৰ মেখেলা পিন্ধাৰ মোৰ সময় নাই, মই যেতিয়া যাওঁ চাদৰ মেখেলা পিন্ধি যাওঁ, বিহু হওক বা অন্য ধৰণৰ অনুষ্ঠানত, আকৌ ইয়াত মই এতিয়া যদি মই যিটো কমফৰ্টেবল ফিল কৰোঁ সেইটো পিন্ধি মই ওলাইছোঁ, গতিকে ইয়াত নাকাব লগাই যাব লাগিব, হিজাব লগাই যাব লাগিব বুলি কথা নাই, য'ত মই মছজিদত যাম বা মই নামাজ পঢ়োঁ তেতিয়া হিজাব লগাওঁ। আগৰে পৰা দেখা পোৱা যায় যে বদরুদ্দিন আজমলে ধৰ্মীয় ৰাজনীতি কৰে, তেওঁ আকৌ সেইটোকে কৰিব বিচাৰিছে, সেইটোকে কৰিব বিচাৰিছে, গতিকে অসমীয়া ৰাইজে বুজি পাইছে এতিয়া মুছলমান যিখিনি মানে চৰ অঞ্চলৰ মুছলমান পঢ়া শুনা কম, তেওঁলোকে অকলে ভাবিছে আৰু নিজৰ ধৰ্মটোৱে ডাঙৰ, তেওঁলোকক বিপথে নিবৰ কাৰণে এনেকুৱা মন্তব্য কৰি তেওঁ কেইটামান ভোট বেছি বুটলিব পাৰিম বুলি ভাবিছে, কিন্তু নোৱাৰে, এই বোলে সেই সেয়া চৰ অঞ্চলৰ মানুহো বুজি পাইছে তেওঁ ধৰ্মীয় ৰাজনীতি কৰি পাৰ হ'ব বিচাৰে অকল, তেওঁৰ সেই সিমানখিনিয়ে কথা। বদরুদ্দিন আজমলে যিটো মন্তব্য দিছে যে মুছলমান মহিলাসকলে হিজাব পৰিধান কৰিব লাগে, মুখত উঠত লিপষ্টিক খানিব নালাগে, আপুনি এগৰাকী আখাৰীৰ মুছলমান মহিলা হিচাপে কি ক'ব? একচুৱেলি এতিয়া নিৰ্বাচন আহিছে, তেওঁ যি আবল তাবল বকিব, কিন্তু কথা হ'ল মুছলমান মহিলা বুলি কথা নাই, আমি অসমত থাকোঁ, অসমীয়া মহিলা আমাৰ এটাই পৰিচয়, অসমৰ কলা সংস্কৃতি যি সেয়া মানি চলিব লাগে, আৰু মানুহৰ যেনেকৈ বাক স্বাধীনতা আৰু পোচাকৰ ওপৰতো স্বাধীনতা থাকিব লাগে, কেতিয়াবা আমি হয়তো এনেকুৱা ধৰণৰ আমি জিন্সো পিন্ধো, কাৰণ আমি ড্ৰাইভিং কৰিলে আকৌ চাদৰ মেখেলা পিন্ধিলে মানে জটপট খাওঁ, আৰু আমি বাংলাদেশতো থকা নাই, পাকিস্তানতো থকা নাই, বা আমি আৰবতো থকা নাই, গতিকে সেই আৰবত কিয় পিন্ধে, তাত বহুত বেছি গৰম আৰু তাৰ এটা কালচাৰ সেইটো, আৰু আমাৰ ইয়াত অসমীয়া কালচাৰ আমি মানি চলিব লাগে, সেইটো মই তেওঁক কওঁ, এই নিৰ্বাচনৰ সময় আহিলে তেওঁ এইবোৰ কথা কিয় মনত পৰে, তেওঁ আচলতে মানসিক মানে হেৰি ট্ৰিটমেণ্ট কৰিব লাগে, আৰু এনেকুৱা ধৰণৰ এনেই অসম বহুত শান্তিত আছে, বহুত ধুনীয়াকৈ অসমীয়া মানুহ আমি একে ভিন্ন জাতি জনগোষ্ঠী মিলি আমি আছোঁ, ইয়াত তেওঁ কিয় নকয় আমি চাদৰ মেখেলা পিন্ধিব লাগে, এদিনো তেওঁ কৈ পোৱা নাই, তেওঁৰ মুখত নুশুনো, আৰু লিপষ্টিক কোনোবাই লগাই ভাল পায় তেওঁক মুছলমান হওক হিন্দু হওক কথা নাই, সমানে যাৰ যি মন যায়, কাৰোবাৰ হয়তো মন নাযায় লিপষ্টিক নলগাব, কাৰোবাৰ হয়তো মন নাযায় তেওঁ নাকাপ নলগাবও পাৰে, আৰু নাকাপ লগায়ো বহুত ডক্টৰ ইঞ্জিনিয়াৰ হৈছে, নাকাপ নলগায়ো বহুত ডক্টৰ ইঞ্জিনিয়াৰ হৈছে, গতিকে তাত এইবোৰ মন্তব্য দি আৰু অসমৰ এই যি সমন্বয়ৰ যি সেতু সেইটো বেয়া কৰিব নালাগে। মুছলমান মহিলাৰ শিক্ষাৰ প্ৰতি বিশেষ গুৰুত্ব দিয়াটো ভাল নেকি তাতোতকৈ? তাতকৈ তেওঁ শিক্ষাৰ গুৰুত্ব আৰু কওক যে হয় যোনে যে এইটো স্বাধীনতা ন, যে মই এতিয়া গাড়ী এখন চলাই আছোঁ আপোনালোকে নিজেই দেখিছে, মই তাত আকৌ চাদৰ মেখেলা পিন্ধাৰ মোৰ সময় নাই, মই যেতিয়া যাওঁ চাদৰ মেখেলা পিন্ধি যাওঁ, বিহু হওক বা অন্য ধৰণৰ অনুষ্ঠানত, আকৌ ইয়াত মই এতিয়া যদি মই যিটো কমফৰ্টেবল ফিল কৰোঁ সেইটো পিন্ধি মই ওলাইছোঁ, গতিকে ইয়াত নাকাব লগাই যাব লাগিব, হিজাব লগাই যাব লাগিব বুলি কথা নাই, য'ত মই মছজিদত যাম বা মই নামাজ পঢ়োঁ তেতিয়া হিজাব লগাওঁ।
আগৰে পৰা দেখা পোৱা যায় যে বড়নি আজমলে ধৰ্মীয় ৰাজনীতি কৰে, তেওঁ আকৌ সেইটোকে কৰিব বিচাৰিছে, সেইটোকে কৰিব বিচাৰিছে। গতিকে অসমীয়া ৰাইজে বুজি পাইছে এতিয়া মুছলমান যিখিনি মানে চৰ অঞ্চলৰ মুছলমান পঢ়া শুনা কম, তেওঁলোকে অকলে ভাবিছে আৰু নিজৰ ধৰ্মটোৱে ডাঙৰ, তেওঁলোকক বিপথে নিবৰ কাৰণে এনেকুৱা মন্তব্য কৰি তেওঁ কেইটামান ভোট বেছি বুটলিব পাৰিম বুলি ভাবিছে, কিন্তু নোৱাৰে। এইবোৰ সেই সেয়া চৰ অঞ্চলৰ মানুহো বুজি পাইছে তেওঁ ধৰ্মীয় ৰাজনীতি কৰি পাৰ হ'ব বিচাৰে অকল, তেওঁৰ সেই সিমানখিনিয়ে কথা।